हाय फ्रेंड्स अपना लोग सकुके हाउस वाइफ चेनेल नतुन भिडिओ स्वागत आशा करे भले कुशले आसे आज मैं अपना डिफरेंट टपिक लिश जी टपिक आम सकोरे कारण इम्पर्टेन्ट है और मोक बहुते कमेन्ट कर कैसे मैं ये टपिकटर ऊपर भिडिओ बनाब लगे सीट हल आम पैताचूरा के घर पर खेद पारिम आम सकोरे किचेन पैताचूरा थके नानो किचेनर जीवन सेल्फ बक्स बक्सबाक पैताचूरा अति बेसिक हुआ देखा जाए आज मैं अपना पैताचूरा खेदार एट होममेड स्प्रे बनाय देखाम स्प्रे तो अपने बना पे अपना निजर निजर किचेन मार अपर घर जी चुकए कान पैताचूरा सोमाय चुकबाक मार दी अपना देखिए लाख लाख अपर घर पैताचूरबी आतरी गई से ये स्प्रे तो बनाय देखार आगते अपनालोक मैं एटा रिक्वेस्ट करिम आपनालोके जदि मोर ए अहोमिया हाउस वाइफ चेनेल तुलै नतुन कोइ आहिसे बा नतुन कोइ साबोलै आरम्भ करिसे तेतिया हले मोर ए अहोमिया हाउस वाइफ चेनेल तो आपनालोके एबार सबस्क्राइब करि लबो सबस्क्राइब करिबोले हले आपनालोक सकले निश्चय जाने सबस्क्राइब बटन तो टिपि उसरते थका बेल तो जदि टिपि दिए मोर आहिबोलगिया सकलो बिलाक भिडिओ नोटिफिकेशन आपनालोकलै गइ थाकिबो आरो आपनालोके भिडिओ खमो साइ थाकिबोले पाबो आपनालोके जदि मोर ए भिडिओ तो फेसबुकत चाइ आसे तेतिया हले আপোনালোকে মোৰ অসমীয়া হাউচ ৱাইফ ফেসবুক পেজটো এবাৰ ফলো কৰি ল'ব আজি মই আপোনালোকক এটা স্প্রে বনাই দেখুৱাম যিটো স্প্রে আপোনালোকে কিচেনত মাৰিলেও একো ভয় খাব নালাগে কাৰণ বজাৰৰ পৰা যিবিলাক পয়তাচুৰা মৰা বা খেদা স্প্রে বা মেডিসিন কিনি আনি কিচেনত দিওঁ বা ঘৰৰ যিকোনো সুকে কানে মাৰি দিওঁ সেই স্প্রেবিলাক মৰাৰ ফলত আমাৰ এটা ভয় লাগি থাকে যে আমাৰ লৰা ছোৱালীয়ে কেনেবাকৈ সেই স্প্রেবিলাকৰ গোন্ধ পাব নেকি বা সেই স্প্রেবিলাক মৰাৰ ফলত আমাৰ খাদ্যত কিবা স্প্রে পৰি গৈছে নেকি সেয়া খাদ্য আমাৰ লৰা ছোৱালীয়ে খাব নেকি বা আমি খাম নেকি সেইদৰে আমাৰ সকলোৰে কিছুমান ভয় ভাৱ থাকে হয়নে নহয় বাৰু আপোনালোকৰ হয়নে বাৰু তেনেকুৱা মোৰ কিন্তু হয় তেতিয়া বজাৰৰ পৰা স্প্ৰে আনি মাৰো তেতিয়া খোৱা বস্তুবিলাক সাৱধানে ৰাখিহে আমি স্প্ৰেটো কৰিব লাগে কিন্তু মই আজি যিটো স্প্ৰে বনাই দেখুৱাম সেই স্প্ৰেটো আপোনালোকে একো ভয় নকৰাকৈ আপোনালোকৰ কিচেনত স্প্ৰে কৰিব পাৰিব আমি যিটো বজাৰৰ পৰা স্প্ৰে কিনি আনো সেই স্প্ৰেটোত ওপৰতে লিখা হৈ থাকে বিষাক্ত বা পয়জন পয়জন মিক্স আছে বা বিষাক্ত এইটো বস্তু সেই বিষাক্ত বুলি লিখি থোৱা বস্তুটোৱে আমি আনি আমাৰ কিচেনৰ এটা পবিত্ৰ জেগাত মাৰি দিওঁ কিচেনটো আমাৰ পবিত্ৰ জেগা হয়নে নহয় বাৰু নিশ্চয় হয় কাৰণ সেই কিচেনতে আমাৰ খাদ্য বা আহাৰ আমি বনাই পেলাই খাওঁ যিটোৰ কাৰণে আমাৰ দেহটো শৰীৰটো ভালে থাকে সেই কিচেনৰ নিচিনা এটুকুৰা পবিত্ৰ ঠাইত আমি যদি এটা বিষাক্ত বস্তু বা পয়জন বুলি লিখি থোৱা এটা বস্তু যদি স্প্ৰে কৰোঁ তেতিয়াহ'লে কেনেকুৱা কথা হয় বাৰু আমি কিচেনটো এটা পবিত্ৰ ঠাই সেই পবিত্ৰ ঠাইত আমি পয়জন মাৰোঁ কেনেকুৱা ধৰণৰ কথা ইমান এটা ৰিক্সি কাম কৰি থাকোঁ আমি বজাৰৰ পৰা অনা সেই যিটো স্প্ৰে সেইটোতে লিখা থাকে যে ল'ৰা ছোৱালীৰ পৰা আঁতৰাই ৰাখিব ককৰোচ বা পঁইতাচোৰাটোতো বিষাক্ত হয়েই সেইটো আমাৰ কিচেনত আছেই বিষাক্ত বস্তু তাতে আকৌ আমি আৰু এটা পয়জন বা বিষাক্ত বস্তু আমি স্প্ৰে কৰি দিওঁ বিষাক্তৰ ওপৰতে বিষাক্ত তেতিয়াহ'লে কিমানেই বিষাক্ত হৈ যায় স্প্ৰেটো আজি কি কি বস্তু দি বনাওঁ বলক চাওঁ এই স্প্ৰেটো বনাবলৈ মই এনেকৈ ডিছপ'জেল গ্লাছ এটা ল'লোঁ আপোনালোকে ঘৰৰ যিকোনো বাচনতে ল'ব পাৰিব কিন্তু বাচনটো ধুনীয়াকৈ ধুই পখালি পিছত ব্যৱহাৰ কৰিব পাৰিব কাৰণ ইয়াৰ এটা গোন্ধ আছে গোন্ধটো যাতে আপোনালোকৰ বাচনত লাগি নাথাকে এয়া মই ল'লোঁ দুডাল ধূপ এই ধূপকেইডাল মই এনেকৈ টুকুৰা টুকুৰাকৈ ভাঙি ইয়াতে দি ল'ম আপোনালোকে এনেকৈ ধূপকেইডাল টুকুৰা টুকুৰাকৈ ভাঙি পেলাই এটা বাচনত এনেকৈ দি ল'ব এয়া দেখিছে দি ল'লোঁ তাৰ পাছত মই দুটা কফু ল'লোঁ এই কফুকেইটা মই পিহি ল'ম পিহি ল'বৰ কাৰণে মই এনেকুৱা খুন্দনা মাৰি এডাল লৈছোঁ আপোনালোকেও তেনেকৈ পিহি ল'ব পাৰে এইখিনি খুন্দি ল'লোঁ পাউডাৰ বনাই ল'লোঁ ইয়াত পাউডাৰখিনি মই ধূপৰ লগতে একেলগে দি ল'লোঁ এইখিনি ভৰাই ল'লোঁ ভৰাই লোৱাৰ পাছত মই ইয়াতে অলপ পানী দিম এনেকৈ মই পানী দি ল'লোঁ পানী দি লোৱাৰ পাছত আপোনালোকে 15-20 মিনিট আপোনালোকে এইখিনি এনেকৈ তিতি থাকিবলৈ দিব তিতি থাকিলে যেতিয়া কোমলিব কোমলাৰ পাছত আপোনালোকে কি কৰিব লাগে মই দেখাই আছোঁ 20 মিনিট হৈ গ'ল 20 মিনিটৰ পাছত মই এনেদৰে আৰু এটা গ্লাছ আনিছোঁ এই গ্লাছটোত এখন
কটন কাপোৰ ৰাখিছোঁ। কটন কাপোৰ ৰাখি মই এইখিনি পানী চেকি ল'ম। আপোনালোকেও এইদৰে কটন কাপোৰ এখনৰে পানীখিনি চেকি ল'ব। এইখিনি পানী এতিয়া আমি এই পানীখিনি এটা স্প্ৰে বটলত ভৰাই ল'ম। এইটো এটা মই স্প্ৰে বটল ল'লোঁ। এই স্প্ৰে বটলটোতে মই এই পানীখিনি ভৰাই দিম। ককক্ৰচ খেদাৰ স্প্ৰে আমাৰ তৈয়াৰ হৈ গ'ল। এই পানীখিনি আপোনালোকে য'ত আপোনালোকৰ ঘৰৰ পঁইতাচোৰা আছে তাতে স্প্ৰে কৰিব। এই স্প্ৰেটো তৈয়াৰ হৈ গ'ল আমাৰ ককক্ৰচ খেদিবৰ কাৰণে। আপোনালোকে এনেদৰে স্প্ৰে বনাই আপোনালোকৰ ঘৰৰ চুকে কাণে থকা পঁইতাচোৰা বা ককক্ৰচ খেদিব পাৰিব। আপোনালোকে এইটো স্প্ৰে কৰিলে কোনো ভয়ো নাথাকে, কাৰণ বজাৰৰ যিটো পয়জন থকা স্প্ৰে সেইটো স্প্ৰে নহয়। ইয়াত কোনো পয়জন নাই। যিকেইটা বস্তু ইয়াত মিহলোৱা হৈছে সেইকেইটা আমাৰ ঘৰত আমি ব্যৱহাৰ কৰি থকা বস্তুৱেই হয়। গতিকে আপোনালোকে এইদৰে স্প্ৰে বনাই ককক্ৰচ ঘৰৰ পৰা খেদিব পাৰিব। ভিডিঅ'টো চাই কেনেকুৱা পালে বাৰু? যদি ভাল পালে আপোনালোকে মোৰ এই অসমীয়া হাউচ ৱাইফ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি ল'ব। নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোকৰ মাজলৈ আকৌ আহি আছোঁ। তেতিয়ালৈকে নমস্কাৰ, আজিলৈ আহক।